নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে আজি সন্ধিয়াৰ বিশেষ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 29 অক্টোবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত ধৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল আজি সন্ধিয়াৰ বিশেষ খবৰ কেইটা আৰম্ভ কৰোঁ। দৰ্শকসকল আজি সন্ধিয়াৰ প্ৰথম খবৰটো হৈছে হজৰত মোহাম্মদক কঠোৰ মন্তব্য। আজি ঘৰে ঘৰে খোলা পতাকা উৰুৱাব মুছলমান ৰাইজে আৰু দৰ্শকসকল হজৰত মোহাম্মদক লৈ কঠোৰ মন্তব্য কৰিছে একাংশ লোকে আৰু তাকে লৈ হজৰত মোহাম্মদক কঠোৰ মন্তব্য কৰাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব আৰু ত্ৰিপুৰাৰ ঘৰে ঘৰে মুছলমান লোকে খোলা পতাকা লগাই প্ৰতিবাদ সাব্যস্ত কৰিব। দৰ্শকসকল দিল্লীৰ ত্ৰিপুৰা ভৱনতো প্ৰতিবাদ আৰম্ভ হ'ব। ত্ৰিপুৰাত মুছলমান লোকৰ কৰা আক্ৰমণৰ বিৰুদ্ধে এই প্ৰতিবাদ সাব্যস্ত কৰা হ'ব। দৰ্শকসকল তাৰ পিছত কোৱা হৈছে ত্ৰিপুৰাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ কাৰ্যসূচী কৰা হ'ব আৰু শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰিবলৈ আহ্বান কৰা হৈছে। দৰ্শকসকল প্ৰৰোচনামূলক মন্তব্যৰ পৰা দূৰত থাকিবলৈ আহ্বান কৰিছে আৰু ত্ৰিপুৰা চৰকাৰী কাৰ্যালয়ৰ সন্মুখতো ঘন অৱস্থান কৰা হ'ব। সম্পূৰ্ণ গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিবলৈ আহ্বান কৰিছে। দৰ্শকসকল নিশ্চয় আপোনালোকে জানিব পাৰিছে যে হজৰত মোহাম্মদক লৈ কঠোৰ মন্তব্য কৰা হৈছিল আৰু তাৰ পিছত এতিয়া ত্ৰিপুৰাত এনেদৰে কাৰ্যসূচী কৰা হৈছে প্ৰতিবাদ। দৰ্শকসকল আজি সন্ধিয়াৰ 2 নম্বৰ খবৰটো হৈছে ভয়ংকৰ অগ্নিকাণ্ড। ভাৰতীয় জীৱন বীমা নিগমৰ কাৰ্যালয়ত এই অগ্নিকাণ্ড নথিপত্ৰৰ লগতে আছিল লক্ষাধিক টকা। মিডিয়া আসাম ইউটিউব চেনেলত দৰ্শকসকলক দেখুৱাবলৈ লৈছো এয়া হৈছে ভাৰতীয় জীৱন বীমা কেন্দ্ৰ আৰু ইয়াতে জুই লাগিছে। দৰ্শকসকল ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে আৰু ভাৰতীয় জীৱন বীমা নিগমৰ কাৰ্যালয়ত এই অগ্নিকাণ্ড হয়। নথিপত্ৰৰ লগতে আছিল লক্ষাধিক টকা। নিশা লামডিংৰ খালিবাৰী ৰোডস্থিত ভাৰতীয় জীৱন বীমা LIC কাৰ্যালয়ত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় আৰু দৰ্শকসকল লামডিং মহাবিদ্যালয়ৰ সন্মুখত থকা 4 মহলীয়া বিল্ডিঙত অৱস্থিত ভাৰতীয় জীৱন বীমা নিগম লামডিং শাখাৰ কাৰ্যালয়টোত জুইৰ সূত্ৰপাত হয় আৰু সন্ধিয়া 7 মান বজাৰ কাৰ্যালয়ৰ সকলো কাম সামৰি ঘৰলৈ যোৱাৰ পিছতে নিশা হঠাতে জুয়ে আৱৰি ধৰে বিল্ডিংটোত 4ৰ্থ মহলাত আৰু এই অগ্নিকাণ্ডৰ ফলত কাৰ্যালয়টোৰ সকলো আচবাব জুইত জাহ যোৱাৰ লগতে বহুতো লাগতিয়াল নথিপত্ৰও জুইত জাহ যায় অৰ্থাৎ জ্বলি পৰে আৰু দিনটোৰ সংগৃহীত নগদ প্ৰায় 6,50,000 টকা কাৰ্যালয়টোত মজুত আছিল বুলি জানিব পৰা গৈছে আৰু অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতে বিল্ডিংটোত থকা পঞ্জাৱ নেশ্যনেল বেংক আৰু অন্যান্য কাৰ্যালয়সমূহ জুইত জাহ যোৱাৰ পৰা ৰক্ষা পৰে আৰু বৈদ্যুতিক শ্বৰ্ট চাৰ্কিউটৰ ফলতে কাৰ্যালয়টোত জুইৰ সূত্ৰপাত হোৱা বুলি সন্দেহতে ধাৰণা কৰা হৈছে। দৰ্শকসকল এই ঘটনাটো সংঘটিত হৈছে লামডিংত। দৰ্শকসকল আজি সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে 4জন শিক্ষকৰ আক্ৰান্ত কোভিডত আৰু 7 দিনৰ বাবে বন্ধ কৰি দিয়া হৈছে বিদ্যালয়খন। দৰ্শকসকল চাওক চাবুৱাৰ অসম বিদ্যাপীঠ উচ্চ মাধ্যমিক বিদ্যালয়ত কোভিডৰ আতংক আৰু 7 দিনৰ বাবে বন্ধ কৰি দিলে বিদ্যালয়খন। 4জন শিক্ষক কোভিড আক্ৰান্ত হোৱাৰ পিছতে এতিয়া বন্ধ কৰি দিলে বিদ্যালয়খন। দৰ্শকসকল বিদ্যালয়খনত নাই কোনো ধৰণৰ কোভিড ৰোগৰ ব্যৱস্থা আৰু বিদ্যালয়খনত আক্ৰান্ত হৈছিল প্ৰথমে এজন বিদ্যালয়ৰ শিক্ষক আৰু শিক্ষকগৰাকীৰ পত্নীও আছিল কোভিডত আক্ৰান্ত আৰু আক্ৰান্ত শিক্ষকজন আৰু পত্নীক ভৰ্তি কৰোৱা হৈছে AMCH আৰু দৰ্শকসকল এই ঘটনা সংঘটিত হৈছে চাবুৱাৰ অসম বিদ্যাপীঠ অৰ্থাৎ উচ্চ মাধ্যমিক বিদ্যালয়ত। তাতে কোভিড ধৰা পৰিছিল 4জন শিক্ষকক আৰু তাৰ পিছত 7 দিনৰ বাবে বিদ্যালয়খন বন্ধ কৰি দিয়া হৈছে। দৰ্শকসকল আজি সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে কাজিৰঙাত 144 ধাৰা জাৰি কৰা হৈছে। ভানবাৰী আৰু হালদিবাৰী এনিমেল কৰিডৰত 144 ধাৰা জাৰি কৰা হৈছে। এনিমেল কৰিডৰ আশে-পাশে নতুনকৈ নিৰ্মাণ কাৰ্য কৰিব নোৱাৰিব আৰু বাহন পাৰ্কিং কৰিব নোৱাৰিব বুলি কোৱা হৈছে। দৰ্শকসকল উচ্চ প্ৰাবল্যৰ শব্দৰ ওপৰত নিষেধাজ্ঞা কৰিছে ৰাজ্য চৰকাৰে। চৰকাৰী অথবা ব্যক্তিগত নিৰ্মাণ কাৰ্যত নিষেধাজ্ঞা দিয়া হৈছে কাজিৰঙাত আৰু নিয়ম ভংগ কৰিলে আইনগত ব্যৱস্থা লোৱা হ'ব এনেদৰে কোৱা হৈছে। দৰ্শকসকল আজি সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে অসুস্থ হৈ পৰিছে জুবিন গাৰ্গ। জুবিন গাৰ্গক ভৰ্তি কৰোৱা হৈছে লগে লগে হাস্পতালত। উচ্চ ৰক্তচাপত আক্ৰান্ত হোৱা জুবিন গাৰ্গক আয়ুৰচুন্দ্ৰা হাস্পতালত ভৰ্তি কৰোৱা হৈছে আৰু বৰ্তমান জুবিন গাৰ্গ স্বাস্থ্য সুস্থিৰ হৈছে বুলি জুবিন গাৰ্গে নিজে জানিবলৈ দিছে আৰু হাস্পতালে নিশাটো কটালে জুবিন গাৰ্গে আৰু জুবিন গাৰ্গৰ সৈতে আছিল তেওঁৰ পত্নী গৰিমা গাৰ্গ আৰু জুবিন গাৰ্গৰ সৈতে আছে পত্নী গৰিমা গাৰ্গ। আয়ুৰচুন্দ্ৰা হাস্পতালত জুবিন গাৰ্গৰ অনুৰাগীসকল আহিছে। দৰ্শকসকল নিশ্চয় আপোনালোকে জানিব পাৰিছে হঠাতে জুবিন গাৰ্গ
অসুস্থ হৈ পৰে তাৰ পিছত লগে লগে জুবিন গাৰ্গক হাস্পতালত ভৰ্তি কৰোৱা হয় দৰ্শকসকল আজি সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে ড্ৰাইভিং লাইসেন্স মাটিৰ নামজাৰিক লৈ কেইবাটাও নতুন নিয়ম হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ইয়াত কোৱা হৈছে ড্ৰাইভিং লাইসেন্সৰ বাবে মুকলি কৰা হৈছে নতুনকৈ হেল্পলাইন নম্বৰ হোৱাটছআপ নম্বৰো মুকলি কৰিছে অসম চৰকাৰে 953110507518 এই যেটো আপোনালোকে নাম্বাৰ দেখা পাইছে এই নাম্বাৰটো হোৱাটছআপ নম্বৰ মুকলি কৰিছে অসম চৰকাৰে আৰু তাৰ লগতে মুকলি কৰিছে ইমেইল আইডি আপোনালোকে helpline.transportassam@gmail.com আপোনালোকে ইমেইল কৰিব পাৰিব এইটো মুকলি কৰি দিয়া হৈছে আৰু অসুবিধা হলে দিব পাৰিব অভিযোগ বুলি কোৱা হৈছে দৰ্শকসকল ঘৰতে বহিয়ে লাভ কৰিব ড্ৰাইভিং লাইসেন্স এনেদৰে কোৱা হৈছে আৰু পৰিবহণ বিষয়াৰ কাৰ্যালয়লৈ যোৱাৰ কোনো প্ৰয়োজন নাই বুলি কোৱা হৈছে দৰ্শকসকল তাৰ পিছত কোৱা হৈছে আৰসি লাইসেন্স নৱীকৰণ সকলো কাম অনলাইনতে কৰিব পাৰিব ঘৰতে বহি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিছে সাৰথী পৰ্টেল এনেদৰে কোৱা হৈছে দৰ্শকসকল আজি সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে নৱেম্বৰৰ পৰা ঘৰে ঘৰে গৈ ভেকচিন প্ৰদান অভিযান আৰু সকলো ৰাজ্যলৈ কেন্দ্ৰীয় চৰকাৰৰ এই নিৰ্দেশনা দৰ্শকসকল চাওক এয়া হৈছে কোভিড ভেকচিন আৰু ইয়াত কোৱা হৈছে কৰোনা ভেকচিনক লৈ কেন্দ্ৰীয় চৰকাৰৰ গুৰুত্বপূৰ্ণ পদক্ষেপ অহা নৱেম্বৰ মাহৰ পৰা ঘৰে ঘৰে গৈ কোভিড টিকাকৰণ অভিযান চলাব চৰকাৰে 2 নৱেম্বৰত মুকলি কৰা হ'ব এই অভিযান আৰু শেহতীয়াকৈ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰী মনসুখ মাণ্ডভিয়াই ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত প্ৰদেশ স্বাস্থ্য মন্ত্ৰীসকলৰ সৈতে এক বৈঠকত মিলিত হয় আৰু যিবোৰ জিলা ভেকচিনেশ্যন প্ৰক্ৰিয়াত বৰ্তমানে পিছ পৰি আছে সেইবোৰ জিলাত ঘৰে ঘৰে গৈ ভেকচিন প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু ঘৰে ঘৰে গৈ ভেকচিন অভিযান অহা নৱেম্বৰ মাহৰ 2 তাৰিখৰ পৰা আৰম্ভ হ'ব বুলি সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে কৈছে দৰ্শকসকল চাওক তাত কোৱা হৈছে দেশত এতিয়াও বাকী আছে 11 কোটিতকৈ অধিক লোকে গ্ৰহণ কৰা নাই কেন্দ্ৰীয় 11 কোটিতকৈ অধিক লোকে গ্ৰহণ কৰা নাই দ্বিতীয় ভেকচিন আৰু দৰ্শকসকল এয়া হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰী তেওঁ টুইট কৰি এনেদৰে জনাইছে মিডল আসাম ইউটিউব চেনেলৰ দৰ্শকসকলক দেখুৱাবলৈ যত্ন কৰিছো এয়া হৈছে কেন্দ্ৰীয় মন্ত্ৰীৰ টুইট আপোনালোকে নিশ্চয় দেখিব পাৰিছে তেওঁ কৈছে দেশৰ স্বাস্থ্য বিভাগৰ তথ্য অনুসৰি দেশত এতিয়াও 11 কোটিতকৈ অধিক লোকে ভেকচিন গ্ৰহণ কৰা নাই আৰু দ্বিতীয় পালি ভেকচিন ল'বও নাই দৰ্শকসকল দ্বিতীয় পালি ভেকচিন গ্ৰহণৰ সময় উকলি যোৱাৰ পিছতে ভেকচিন গ্ৰহণ কৰা নাই বুলি সদৰি কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰীগৰাকীয়ে তেওঁ কয় লগতে প্ৰথম পালি ভেকচিনৰ পৰা দ্বিতীয় পালি ভেকচিনৰ গ্ৰহণৰ বাবে দিয়া নিৰ্ধাৰিত সময়সীমাতকৈ দ্বিতীয় পালি ভেকচিন লোৱা লোক পিছ পৰি আছে বুলি কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে জানিবলৈ দিয়ে আৰু দৰ্শকসকল তাৰ পিছত কৈছে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰীয়ে মনসুখ মাণ্ডভিয়াই সকলো ৰাজ্যৰ স্বাস্থ্য মন্ত্ৰীসকলক ঘৰে ঘৰে গৈ ভেকচিন দিয়াৰ ব্যৱস্থা হাতত ল'বলৈ নিৰ্দেশ প্ৰদান কৰিছে